নমস্কাৰ দৰ্শকবৃন্দ, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। এতিয়া প্ৰথমতে ক'বলৈ খুজিছোঁ, এই গাড়ীখনত দেখিছে আপোনালোকে যদি আমি চাৰিজন মানুহ বহোঁ মুক লৈ পেলাই, তেতিয়াহ'লে খুব কমফৰ্টেবলি বহি যাব পাৰিম। এইখন আচলতে চাৰিজন মানুহৰ উঠা গাড়ী, আৰু যদি মানে খুব বেছি এজন ল'ব পাৰোঁ, পিছৰ ছিটত এজন ল'ব পাৰোঁ বা বাচ্চা দুজন ল'ব পাৰোঁ, তাতকৈ বেছি যদি আমি লৈ লওঁ মানুহ, তেতিয়াহ'লে ধৰি লওক আমি বহুত দূৰ জাৰ্ণি কৰিছোঁ, ক'ৰবালৈ গৈছোঁ, আমি কমফৰ্টেবলি বহি যাব নোৱাৰিম, সুবিধাজনকভাৱে বহি যাব নোৱাৰিম। গতিকে মানে অসুবিধা হ'ব, জাৰ্ণিটোত বহুত কষ্ট হ'ব। এতিয়া কথা হ'ল, এইটো হৈছে এখন গাড়ীত উঠি যোৱাৰ কথা, অকল গাড়ী ক্ষেত্ৰতে নহয়, আপুনি ঘৰ এখনতো চাওক, যদি এটা কনজাষ্টেড ৰুমত ধৰি লওক আমি বহুত মানুহ একেলগে থাকোঁ, তেতিয়াহ'লে আমাৰ বহুত অসুবিধা হয়। বিশেষকৈ পঢ়া শুনা ল'ৰা ছোৱালী যদি থাকে, তেওঁলোকৰ পঢ়া শুনাৰ বহুত বেছি অসুবিধা হয়। আৰু মানে ধৰি লওক গোটেই ঘৰখনত ৰন্ধা বঢ়াৰ কামৰ পৰা আৰম্ভ কৰি প্ৰত্যেকটো কাম কাজতেই মানে বহুত দেৰি হয়, মেনেজমেণ্টৰ অসুবিধা হয়। এইটো হৈছে আমাৰ, মই মানে স্পেচৰ কথা ক'বলৈ বিচাৰিছোঁ, এই উদাহৰণকেইটাৰ দ্বাৰা মই স্পেচৰ কথা ক'বলৈ বিচাৰিছোঁ। স্পেচ মানে এজন মানুহক কমফৰ্টেবলি থাকিবলৈ কিমান স্পেচ লাগে, বিশেষকৈ আমাৰ যেতিয়া ক্লাছৰুমত ষ্টুডেণ্টসকল থাকিব, ছাত্ৰ ছাত্ৰীসকল থাকিব, এই ছাত্ৰ ছাত্ৰীসকলক ক্লাছৰুমত কিমান স্পেচ লাগে। আমাৰ যিটো গাইডলাইন আছে, গাইডলাইন মতে আমাৰ ভাৰত চৰকাৰৰ গাইডলাইনতো আছে, বিভিন্ন কমিশ্যনছ কমিটি ৰিপৰ্টত এনেকুৱা ধৰণৰ যদি চাইজ অফ দ্য ক্লাছৰ কথা কোৱা হৈছে, আমাৰ বিভিন্ন স্কুল মেনেজমেণ্টৰ বুকছত আপোনাৰ চাইজ অফ দ্য ক্লাছৰ কথা কোৱা হৈছে, তাত দেখা যায় যে এজন ছাত্ৰৰ কাৰণে আচলতে এটা স্পেচ মানে কেনেকুৱা হ'ব লাগে, 10 স্কোৱাৰ ফিট এটা স্পেচ হ'ব লাগে এজন ছাত্ৰৰ কাৰণে, যে 10 স্কোৱাৰ ফিটত তেওঁ বহিলে ক্লাছৰুমটোত তেওঁ কমফৰ্টেবলি কাৰো গাত নলগাকৈ, ইজনৰ গাৰ পৰা আনজনৰ অসুবিধা নোহোৱাকৈ তেওঁ কি হয় কমফৰ্টেবলি ক্লাছৰুমত বহিব পাৰে। এতিয়া কথা হৈছে যে স্পেচৰ কিয় দৰকাৰ ক্লাছৰুমত। আচলতে যদি এই স্পেচ যদি মেইনটেইন কৰা নহয়, এটা কনজাষ্টেড ক্লাছৰুমত কি হয়, কি অসুবিধা হয়। এতিয়া এই প্ৰসংগটো মই কিয় আনিছোঁ, সেইখিনি মই দৰ্শকবৃন্দ মই লাষ্টলৈ ক'ম। প্ৰথমতে মই এই স্পেচৰ কথাখিনি এক্সপ্লেইন কৰি লওঁ কি অসুবিধা হয়। প্ৰথম কথা হৈছে ক্লাছৰুম মেনেজমেণ্টত অসুবিধা হয়, মানে এটা ক্লাছৰুম, এটা ক্লাছৰ টাইমিংটো কিমান থাকে, ধৰি লওক 40 to 45 মিনিটছ প্ৰাইমেৰী ছেকশ্যনত হ'লে 35 মিনিটছ বা 40 মিনিটছ এনেকুৱা থাকে। গতিকে এই সময়ছোৱাত মানে যদি এজন টিচাৰ ক্লাছৰুমত আহিব, আহি পেলাই তেওঁ এটেণ্ডেঞ্চ ল'ব ছাত্ৰ ছাত্ৰী, আৰু বিশেষকৈ যিবিলাক স্কুলীয়া ল'ৰা ছোৱালী তেওঁলোকৰ বহুতো প্ৰব্লেম হ'ব পাৰে, ক্লাছৰুমত সোমাই মানে টিচাৰজনে তেওঁলোকক মটিভেট কৰিব লগা হ'ব পাৰে। এই সময়খিনিত যদি মানে শিক্ষকজনে, এই সময়খিনিত যদি শিক্ষকজনে একেবাৰে ছাত্ৰ ছাত্ৰীক মানে মেনেজমেণ্ট কৰি থকা হুলস্থুলীয়া এটা পৰিৱেশ থাকে, ক্লাছৰুমটো মেনেজমেণ্ট কৰি যাওঁ, তেওঁলোকৰ সমস্যা সমাধান কৰি যাওঁতে, তেওঁলোকৰ কাজিয়া সমস্যা সমাধান কৰি যাওঁতে, বিভিন্ন কথা বতৰা ওলাওঁতে, মানে নাম্বাৰ ষ্টুডেণ্ট যদি বেছি হয়, তেতিয়াহ'লে ক্লাছৰুম মেনেজমেণ্টত অসুবিধা হ'ব। আৰু ক্লাছৰুম মেনেজমেণ্ট যদি অসুবিধা হয়, নিশ্চয়কৈ পঢ়াত ব্যাঘাত জন্মিব। এতিয়া কথা হৈছে যে এই যে পঢ়াত ব্যাঘাত জন্মিব, তেতিয়া মানে তেনেকুৱা ক্লাছত ল'ৰা ছোৱালীক পঢ়াইও কোনো লাভ নহ'ব। বছৰ পিছত বছৰ ধৰি ধৰি লওক কনজাষ্টেড ৰুমত যিটো ল'ৰা ছোৱালীয়ে, যিবিলাক ল'ৰা ছোৱালীয়ে পঢ়ি থাকে, আৰু বিশেষকৈ আকৌ এট এ টাইম সিহঁতে যদি ঘৰুৱা শিক্ষকৰ কোনো মানে শিক্ষকৰ দ্বাৰা শিক্ষা লাভ নকৰে, তেতিয়াহ'লে নিশ্চয়কৈ তেওঁলোকৰ পঢ়াত তেওঁলোকে কোনো ধৰণৰ আগবাঢ়িব নোৱাৰিব। গতিকে প্ৰথম অসুবিধা হৈছে চাইজ অফ দ্য ক্লাছ, যদি মানে চাইজ অফ দ্য ক্লাছৰুম লৈ যদি ল'ৰা ছোৱালীৰ স্পেচটো নহয়, তেতিয়াহ'লে টিচাৰৰ ক্লাছৰুম মেনেজমেণ্ট দিগদাৰ হয়। মেনেজমেণ্ট দিগদাৰ হ'লে সেই ক্লাছটোত টিচাৰৰ মানে পঢ়োৱা নহয়, ল'ৰা ছোৱালীৰ সমস্যা সমাধান কৰি থাকোঁতে তেওঁৰ সময়বোৰ পাৰ হৈ যায়। 35 মিনিটছ 40 মিনিটছ এইবিলাক সময় ৰাইট টু এডুকেশ্যন, ৰাইট টু এডুকেশ্যনত এজন মানে
ছাত্ৰৰ তেওঁ সদায় কি হয় এটা যোগ্য শিক্ষকৰ দ্বাৰা এটা সুন্দৰ পৰিৱেশত পঢ়াৰ তেওঁ অধিকাৰ থাকিব লাগে। ৰাইট টু এডুকেশ্যনে সেইটোৱে কয় যে ৰাইট টু এডুকেশ্যন মানে এইটো নহয় যে মানে ছাত্ৰ ছাত্ৰীজনে স্কুললৈ যোৱাৰ সুবিধা পাব, সেইটো নহয়। ৰাইট টু এডুকেশ্যন মানে ছাত্ৰ ছাত্ৰীজনে এটা ভাল পৰিৱেশত পঢ়াৰ সুবিধা দিব লাগিব। যদি বহুত ল'ৰা ছোৱালী হয় আৰু স্কুলৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল নহয় তেতিয়াহ'লে নিশ্চয়কৈ ল'ৰা ছোৱালীয়ে ভাল পঢ়া ভাল শিক্ষা বা সময়মতে শিক্ষা ৰেগুলাৰলি শিক্ষকৰ দ্বাৰা শিক্ষা পোৱাৰ পৰা বঞ্চিত হ'ব, যিহেতু নাম্বাৰ অফ ষ্টুডেণ্টছ বহুত হ'ব, কনজাষ্টেড, ইজনৰ লগত সিজনৰ ঠেলা ঠেলি এনেকুৱা এটা অৱস্থাত ল'ৰা ছোৱালীয়ে পঢ়িব লগা হ'ব। আৰু তৃতীয়তে হৈছে আমি লাৰ্ণিং বাই ডুইঙৰ কথা কৈছোঁ যে ল'ৰা ছোৱালী লাৰ্ণিং বাই ডুইং কেনেকৈ শিকিব, পঢ়াৰ মাজেদি খেলাৰ মাজেদি কাম কৰ্মৰ মাজেদি কেনেকৈ শিকিব। তেওঁলোকক যদি এটা স্পেচ দিয়া নহয়, কনজাষ্টেড ক্লাছৰুমত যদি তেওঁলোকক বহাই দিয়া হয় তেতিয়াহ'লে লাৰ্ণিং বাই ডুইং কেনেকৈ সম্ভৱ হ'ব, এইটো একেবাৰে সম্ভৱ নহয়। ল'ৰা ছোৱালীয়ে কৰ্মৰ মাজেদি কেতিয়াও শিকিব নোৱাৰিব। আৰু তাৰপিছত হৈছে আমাৰ যিটো নতুন শিক্ষা ব্যৱস্থা, সেই শিক্ষা ব্যৱস্থাই কি কয়, ষ্টুডেণ্টছ আৰ দ্য চেণ্টাৰ অফ দ্য এডুকেশ্যন ছিষ্টেম। গতিকে আমাৰ গোটেই শিক্ষাৰ ব্যৱস্থাটোত ষ্টুডেণ্টসকল মানে চেণ্টাৰত হ'ব, তেওঁলোকক ষ্টুডেণ্টক কেন্দ্ৰ কৰি সকলোবিলাক শিক্ষাৰ কাম কাৰ্যবিলাক নিৰ্ধাৰণ কৰা হ'ব। গতিকে ইয়াত ক'ত ষ্টুডেণ্টক চেণ্টাৰত লোৱা হ'ল, ল'ৰা ছোৱালীয়ে কনজাষ্টেড পৰিৱেশত পঢ়িব য'ত স্পেচ নাথাকিব, এনেকুৱা ঠাইত ল'ৰা ছোৱালীয়ে শিক্ষাৰ পৰা বঞ্চিত হ'ব, এনেকুৱা বহুত অসুবিধা হৈছে। গতিকে দৰ্শকবৃন্দ, মই এই বিষয়টো আজি ক্লাছৰুমত ল'ৰা ছোৱালীৰ স্পেচ এই বিষয়টো এইটো কাৰণে আপোনালোকৰ সন্মুখত আলোচনা কৰিছোঁ। ইতিমধ্যে আপোনালোকে জানে আমাৰ কিছুমান স্কুলত বহুত বেছি স্পেচ কম, ছাত্ৰ অনুপাতে আমাৰ শিক্ষকৰ সংখ্যা কম। আচলতে যিটো জেনেৰেল নৰ্মছ কেনেকুৱা, নৰ্মছটো হৈছে যে 30-35 ছাত্ৰৰ এগেইনষ্টত এজন শিক্ষক হ'ব লাগিব প্ৰাইমেৰী ছেকশ্যনত। তেনেকৈ ওপৰ লেভেলত এলিমেণ্টেৰী বা হাইস্কুল ছেকশ্যনত 35-40 এজন টিচাৰ এগেইনষ্টত হ'ব লাগিব, কিন্তু আমাৰ নহয়। আমাৰ ইভিন গভৰ্ণমেণ্ট স্কুলটো বাদে দিয়ক প্ৰাইভেট স্কুলত মোৰ দেন 60-70 কোচিং চেণ্টাৰবিলাকত আপোনালোকে গৈ চাওক কিমান কিমান ল'ৰা ছোৱালীক দিছে। এই কোচিং চেণ্টাৰবিলাকত যে ইমান বেছি পইচা লয় কিহৰ কাৰণে পইচা লয়, কিছুমান প্ৰাইভেট শিক্ষানুষ্ঠানত যে পইচা লয় কিহৰ কাৰণে পইচা লয়। এতিয়া চৰকাৰে কি কৰিছে, এটা ফিজ নিৰ্ধাৰণ কৰিছে যে প্ৰাইমেৰী ছেকশ্যনত কিছুমান প্ৰাইভেট স্কুলে 27,000 মানে ফিজ নিৰ্ধাৰণ কৰিছে, তাৰ ওপৰ লেভেলত 32,000 এনেকৈ এই যে ফিজ নিৰ্ধাৰণ কৰিছে, তাৰ লগতে চৰকাৰে এটা নিৰ্দেশনা দিব লাগে যে নাম্বাৰ অফ ষ্টুডেণ্টছ কিমান হ'ব লাগিব প্ৰতিটো ক্লাছত। আৰু বিশেষকৈ গভৰ্ণমেণ্ট স্কুলবিলাকত ল'ৰা ছোৱালী বহুত এই কৰোণা ভাইৰাছৰ কাৰণে বহুত পঢ়াৰ পৰা বঞ্চিত হ'ল, আৰু গতিকে ল'ৰা ছোৱালী যাতে আৰু পঢ়াৰ পৰা বঞ্চিত নহয় সেইটোৰ কাৰণে এতিয়া যি চৰকাৰে ফ্ৰী এডুকেশ্যন দিছে, এই ফ্ৰী এডুকেশ্যন দিলেই নহ'ব, স্কুলবিলাকত আৰু বেছি ল'ৰা ছোৱালী ভিৰ হ'ব আৰু ৰিজাল্ট যিহেতু ভাল হ'ব, ল'ৰা ছোৱালীৰ মানে সংখ্যা অনুপাতে স্কুলৰ সংখ্যা কম হ'ব, গতিকে চৰকাৰে এই ব্যৱস্থাটোৰ প্ৰতি নজৰ ৰাখিব লাগে। আৰু আটাইতকৈ দুখৰ কথা যে এই বাজেটৰ যিটো ছেশ্যন, বাজেট ছেশ্যন হৈ গ'ল এইকেইদিনত, মই চাই আছিলোঁ যে ক'ভিডৰ পৰিস্থিতিৰ ক্ষেত্ৰত আমাৰ শিক্ষা ব্যৱস্থাৰ যি হ'ল, পৰীক্ষা নহ'ল, গতিকে ক্লাছৰুমৰ ব্যৱস্থা কৰিব নেকি, এক্সট্ৰা ক্লাছৰুমৰ কেনেকুৱা ধৰণে চৰকাৰে এই বিষয়টোৰ ওপৰত গুৰুত্ব দিব, মই খুবেই আশাবাদী আছিলোঁ যে এই বিষয়ত চৰকাৰে গুৰুত্ব দিব। দেখা গৈছে যে ছেকেণ্ড ৱেভৰ পিছতো, ফাৰ্ষ্ট ৱেভৰ পিছত ল'ৰা ছোৱালীয়ে ভালকৈ ক্লাছ কৰিব পৰা নাছিলে, হয়তো ল'ৰা ছোৱালী সপ্তাহত এদিন যাব পাৰিছিলে, 50% ল'ৰা ছোৱালীয়ে গৈছিলে। এতিয়া ছেকেণ্ড ৱেভৰ পিছতো যদি স্কুল খোলে অৱস্থা একেই হ'ব, চৰকাৰে এই ক্ষেত্ৰত কোনো মানে নজৰ নিদিলে আকৌ থাৰ্ড ৱেভ আহিব, গতিকে এনেকেই চলিব নেকি শিক্ষা ব্যৱস্থা? এই নতুন শিক্ষানীতি এটা আনিলে এই চৰকাৰে কেনেকৈ মানে এই শিক্ষানীতি ৰূপায়ণ কৰিব, মই তাকে চিন্তা কৰিছোঁ। কাৰণ নতুন শিক্ষানীতিত বহুতো স্পেচৰ কথা আহি যাব, ৱৰ্কশ্বপৰ কথা আহি যাব, গতিকে এনেকুৱা বিষয়বিলাক আমাৰ এই বাজেট
সেশনতো কোনো কথাই আলোচনা নহল গতিকে সরকারলৈ এটো অনুরোধ বিধায়কসকলক মই অনুরোধ কৰিছো যে আপোনালোকে কোনোবা এজন হলেও এটা ডিমান্ড কৰকছোন সরকারৰ ওচৰত যে মোৰ সমষ্টিত প্ৰতিখন প্ৰাইমেৰি স্কুলত লৰাছলিয়ে এটা সুন্দৰ পৰিবেশত ক্লাছ কৰাৰ অধিকাৰ পাব লাগিব মোৰ সমষ্টিত এলিমেন্টৰি লেভেল হাই স্কুলত লৰাছলিয়ে এটা সুন্দৰ পৰিবেশত স্পেস থকা নিজৰ মানে সুবিধাজনক এটা পৰিবেশত লৰাছলিয়ে ক্লাছ কৰিবলৈ সুবিধা পাব লাগিব যথেষ্ট পৰিমাণৰ চৰকাৰী বিদ্যালয় থাকিব লাগিব যাতে লৰাছলিয়ে কোনো অসুবিধা নোপোৱাকৈ মানে শিক্ষানুষ্ঠানবিলাকত পঢ়াৰ সুবিধা পায় এই ডিমাণ্ডখিনি কৰকচোন এইবিলাক ক্ষেত্ৰত আচলতে সমষ্টিবিলাক আগুৱাই নিবলৈ আমাৰ বিধায়কসকলে চেষ্টা কৰিব লাগে ঠিক আছে দৰ্শকবৃন্দ ভিডিঅ'টো যদি ভাল লাগিল লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ আহোঁ ধন্যবাদ